Hello everyone. আপোনালোক সকলোকে ekuhipathweb পুনৰবাৰ স্বাগতম জনাইছো। আজি আমি ডিসকাস কৰিবলৈ ওলাইছো MS Excel ৰ এটা কোৱেশ্চন আমাৰ মক টেষ্ট পেপাৰখনৰ অলৰেডি MS Word ৰ কোৱেশ্চন আমি ডিসকাস কৰিলো লাষ্ট ক্লাছত। আপোনালোকে চোৱা নাই এবাৰ চাই ল'ব। MS Excel ৰ কোৱেশ্চনটোত আমাক কি দিছে? আমাৰ কোৱেশ্চনটো দিছে যে এখন Excel sheet আমি ৰিপ্ৰডিউস কৰিব লাগে। তাত কিছুমান কন্ডিশন আছে, সেন্টাৰ এলাইনমেন্ট কৰিব লাগিব, bold, grid lines, outside border with Calibri body, font type দিছে, font size দিছে, etc. right? So এখন হল টেবল, তাতে আপোনালোকে দেখিছে সিৰিয়েল নম্বৰ আছে, নাম আছে, কিছুমান ষ্টুডেন্টছৰ নাম আছে, ইংলিশ, সায়েন্স আৰু ম্যাথছত মাৰ্কস কিনে দিয়া আছে। আমি উলিয়াব লাগে টোটাল মাৰ্কস, পাৰ্চেন্টেজ আৰু গ্ৰেড। আৰু তাৰ ওপৰত আমি ষ্টুডেন্টছ ৰেকৰ্ড বুলি লিখি ল'ব লাগিব। আৰু আমাৰ কিছুমান কন্ডিশন দিয়া আছে, তলৰ ফালে চাই মন কৰে আপোনালোকে। এইবিলাক হল কোৱেশ্চন যে এক নম্বৰটো হল ক্ৰিয়েট এ লেভেল ষ্টুডেন্ট ৰেকৰ্ড বাই মাৰ্জিং দ্য এন্টায়াৰ ৰ, যেটো এইটো কথা কৈছে। দেন টোটাল মাৰ্কস আমি ক্যালকুলেট কৰিব লাগিব, ফৰ্মুলাটো দিয়া আছে। ফৰ্মুলা কি লাগে, টোটাল মাৰ্কসত আমি জাস্ট এড কৰি দিব লাগিব, হেতুৱে সাম কৰিব লাগিব। পাৰ্চেন্টেজৰ কাৰণে আমি এটো কৰিম, এপ্লাই কৰিম, এটো তাত দিয়া আছে। আৰু গ্ৰেডৰ কাৰণে এটা কন্ডিশন দিয়া আছে, যেটো কোৱা হয় ইফ কন্ডিশন। ইফ কন্ডিশনটো আমি এপ্লাই কৰিবলৈ এটো কোন দীঘলীয়া হয় লিখোতে। পাৰ্চেন্টেজটো যদি গ্ৰেটাৰ দেন অৰ ইকুৱেল 90 হয় তেতিয়া A+, greater than equal 80 হলে A, তেনেকে গৈ গৈ আলটিমেটলি শেষ হ'বগে F ত, ৰাইট? এইখিনি আমি কন্ডিশন এপ্লাই কৰি গ্ৰেড কলমটো বনাব লাগিব। আৰু তাৰ পিছৰ ফালে সি যাও, ক্ৰিয়েট এ 2D ক্লাষ্টাৰ্ড কলম চাৰ্ট এখনো বনাব লাগিব ফৰ নেম আৰু ইংলিশ, সায়েন্স, ম্যাথছ মাৰ্কস কেটাৰ লৈ। গুটে সেলখিনি সেন্টাৰ এলাইন হ'ব লাগিব। আজি আমি এইটো কোৱেশ্চন সলভ কৰিব বলো। আৰু প্ৰথমতে কৈ দিও, আমাৰ এই কোৱেশ্চনটোৰ পাছত মই পিভট টেবলৰ ওপৰত অলপমান ডিসকাশন কৰিম, কাৰণ আপোনালোকৰ ক্যাটেগৰী 3 কাৰণে পিভট টেবলৰো মেনশন কৰা দেখা গৈছে, পিভটিং বা পিভট টেবল। গতিকে হেকলকে চাই থাকিব ভিডিওটো। গতিকে বলক আৰম্ভ কৰো। সো এখন এটো হ'ব আউটপুট, আমাৰ কোৱেশ্চনটো আউটপুটটো এটো হ'ব। মই অলৰেডি এটো আপোনালোকৰ কাৰণে সলভ কৰি দিছো। এটা আপোনালোকৰ সন্মুখত মই এটো সলভ কৰিবলৈ দেখাম ওয়ান বাই ওয়ান। ইয়াত আপোনালোকে চাওক, সিৰিয়েল নম্বৰ, নেম, ইংলিশ, সায়েন্স, ম্যাথছৰ মাৰ্কস কিনে দিয়া আছে। আমি টোটাল মাৰ্কস কিনে উলিয়ালো, পাৰ্চেন্টেজ উলিয়ালো, গ্ৰেড উলিয়ালো, আৰু 2D ক্লাষ্টাৰ্ড কলম চাৰ্ট এখন আমি বনালো নাম আৰু এই তিনটা সাবজেক্টৰ মাৰ্কস কিনে লৈ, ৰাইট? এতিয়া এইখিনি আমি কেনেকৈ কৰিম, হেতু কাৰণ আমি এখন বেলেগ শীট লৈ লম। আপোনালোকে ইতিমধ্যে গম পাইছে সাগে যে এক্সেলত আমাৰ কি হয়, এখন বুক হয়, বুকত এবোৰ এখন শীট 1, এটা এই বস্তুখিনি আছে শীট 1 ত, তেনেকে শীট 2, শীট 3, শীট 4 এনেকে টাইপত আপোনালোকৰ প্লাস কৰি গৈ থাকিব পাৰে, ৰাইট? যেনেকৈ আমাৰ পেজ নম্বৰ থাকে এখন বুকত, তেনেকে আমি বেলেগ বেলেগ শীটত বেলেগ বেলেগ ধৰণৰ কাম-কাজ কৰিব পাৰো। এটা শীট 1 ত দেখিনি মই অলৰেডি ৰেডিমেড কে আপোনালোকৰ প্ৰবলেমটো সলভ কৰি থৈছো। এটা শীট 2 ত মই দেখাম আপোনালোকক টেবলখন কেনেকৈ বনায়। হেতু কাৰণে মই কি কৰিলো, মই নাম আৰু সাবজেক্ট ওয়াইজ মাৰ্কস কিনি প্ৰথম লিখি ললো, ঠিক আছে? এটা আপোনালোকে এটা এটাকে কেনেকৈ মই আগবাঢ়িছো এবাৰ চাব। প্ৰথম আমি কি কৰিম, কোৱেশ্চন নম্বৰ 1 ত আছে যে এইটো জায়গাত আমাৰ এই কামটো কৰিব লাগিব, ষ্টুডেন্ট ৰেকৰ্ড বুলি লিখিব লাগিব, আৰু এটো মাৰ্জ কৰিবলৈ কৈছে গোটে ৰটো, ৰাইট? দেখিছেনে ইয়াত এই আজবিলাক নাই যে মাজত, সেই বস্তুটো আমি কৰি লওঁ প্ৰথম। সো এটো কাৰণ আপোনালোকে এইখিনিতে আপোনালোকে কি কৰিব, এনেকে ক্লিক কৰিব। ক্লিক কৰি ষ্টুডেন্ট ৰেকৰ্ড বুলি লিখক, কেপছ লক কৰি লিখিছো মই। লিখিলে এটা লিখাৰ পিছত হেতু কি কৰিব, এনেকে সিলেক্ট কৰি লওক, এনেকে সিলেক্ট কৰি দিয়ক। তা সিলেক্ট কৰাৰ পাছত আপোনালোকে কি কৰিব লাগিব, এনেকে সিলেক্ট কৰাৰ পাছত এই মাৰ্জিন সেন্টাৰটো আপোনালোকে টিপি দিয়ক, ৰাইট? এটা মাৰ্জিন সেন্টাৰ টিপাৰ আগত চাব, এই গুটে বস্তুটো, এই গুটে ৰটো আপোনাৰ সিলেক্ট হ'ব লাগিব, নহলে নহয়। এটা দেখিছে নে, অকল যেটা মই এইখিনি সিলেক্ট কৰিছিলো তেটা মাৰ্জিন সেন্টাৰ কৰোতে অকল এইটো জায়গাতে হ'ল। এটা আমি গুটে ৰটো, যেহেতু আমি গুটে ৰটোত মাৰ্জ কৰিব লাগিব, সেন্টাৰ কৰিব লাগিব, গতে আপুনি গুটে ৰটো এনেকে সিলেক্ট কৰি দিয়ক। ওকে, এতিয়া এইটো কৰক, এইটো এটা কি হ'ল, গুটে যিখিনিবা সিলেক্ট কৰিছিলে এইখিনিবা সিলেক্ট কৰি পেলাই এইখিনিলৈকে সিলেক্ট কৰিছিলে, গতিকে এই গুটেখিনি আপোনাৰ মাৰ্জিন সেন্টাৰ হৈ থাকিলে। আচ্ছা, এতিয়া এইটো সিলেক্ট কৰি বোল্ড কৰি দিয়ক, আৰু অকমান সাইজটো বঢ়াই দিয়ক, 14 কৰি দিয়ক, হৈ গ'ল। আৰু এটা কাম আছে, এটো সিলেক্ট কৰি এটো কৰি দিয়ক অল বৰ্ডাৰ্স, তা টেবলখনৰ অংশ হৈ থাকিলে। নেক্সট সিৰিয়েল নম্বৰ দিও বলো। সিৰিয়েল নম্বৰ দিবৰ কাৰণে আপোনালোকে 1 2 3 4 5 6 কে লিখি থাকিব নালাগে, শৰ্টকাট এটা আছে। ইয়াতে 1 লিখক, তাৰ পিছৰটোত 2 লিখক,
এতিয়া আপোনালোকে কি কৰিব এই দুটা সিলেক্ট কৰি এই দুইটা এনেকৈ সিলেক্ট কৰি ল'ব এই সাইডৰ প্লাস চিনটোত ধৰি তললে কৰি দিয়ক অটোমেটিক এটো নিজে নিজে সিলেকশনটো লৈ ল'ব এটো এক্সেলৰ কিছুমান ট্ৰিক্স হয় 1 লিখিব 2 লিখিব তাৰপিছত দুইটা সিলেক্ট কৰি এই প্লাস সাইনটো ধৰি তললে টিপি দিব ঠিক আছে এতিয়া আগবাঢ়ো আমি টোটাল মাৰ্কসটো কেনেকৈ উলিয়াম হেতু কাৰণে আমি কেনেকৈ আগবাঢ়িম ইকুৱেল সাইনটো দিম আমি সদায় ইকুৱেল সাইন দিয়াৰ পাছত আমি ক্যালকুলেশনছ খিনি স্টাৰ্ট কৰো হেতু নাপাহৰিব ইকুৱেল সাইনটো দিয়াৰ পাছত আমি লিখিম সাম এনেকৈ লিখিলে এনেকৈ আহি যাব এখন লিষ্ট তাৰ পাছত এই সামটো ল'ব ললে এটা সাম আমি কিহৰ কৰিম দিস এন্ড দিস এই তিনটা আমি সিলেক্ট কৰি সিলেক্ট হৈ গল তাত তাৰপিছত ব্ৰ্যাকেটটো খালি ক্লোজ কৰিব লাগিব দেন এন্টাৰ টিপি দিব সো এটো হৈ গল আমাৰ এই তিনটা মাৰ্কসৰ টোটাল খিনি এটা যেতিয়া আমি সেল কমপ্লিট হৈ যাব তেতিয়া আপুনি সাইডত চাব এই প্লাস সাইনটো যেতিয়া আহিব আপুনি তললে জাস্ট এনেকৈ টানি দিব সো আমি কি পালো আলটিমেটলি এই গুটেই কেটা মাৰ্কসৰ গুটেই কিটা কলমৰ মানে গুটেই কিটা ষ্টুডেন্টৰ কাৰণে টোটাল মাৰ্কস খিনি আমি পাই গলো এতিয়া আমি যাম পার্সেন্টেজটো কেনেকৈ উলিয়াম এগেইন আমি ইকুৱেল সাইনটো দিম যিকোনো ক্যালকুলেশন আগত ইকুৱেল সাইন আমি দিবই লাগিব আৰু পার্সেন্টেজ মানে কি এই টোটাল মাৰ্কসটো আউট অফ কিমানৰ ভিতৰত পালে 100 100 100 মানে 300 ৰ ভিতৰত ইমান পালে গতিকে 100 ৰ ভিতৰত কিমান পাব তেনেকৈ পার্সেন্টেজ উলিয়া নহয় জানো গতিকে এটো সিলেক্ট কৰিব ডিভাইডেড বাই 300 এটা আমি ম্যানুয়ালি ভৰাব লাগিব তাৰপিছত ইনটু কেনেকৈ হ'ব ষ্টাৰ সাইনটো দিব 100 তাৰপিছত এন্টাৰ তো 85% পালে মানে 255 ডিভাইডেড বাই 300 ইনটু 100 অবশ্যই পার্সেন্টেজ উলোৱাৰ বেলেগ এটা তৰিকাও আছে আমি ইয়া জেনাৰেলত গৈ এই পার্সেন্টেজটো যদি আমি সিলেক্ট কৰো তেতিয়াও পার্সেন্টেজ উলাব কিন্তু আমি ডাইৰেক্ট এনেকৈ উলিয়াইছো জেনাৰেলত থাকুতে আমি এনেকৈ ফৰ্মুলা এপ্লাই কৰি উলিয়াইছো কাৰণ তেনেকৈ আমাৰ উলিয়াবলৈ দিছে এটা যেতিয়া আমি এটা উলিয়াই দিলো আমাৰ কামটো এটা ইজি হৈ গল আমি প্লাস সাইনটো ধৰি তললে টানি দিলে হৈ যাব হলনে ওকে কিন্তু আমাৰ এই দুটা মানত আমি দেখিছো ডেসিমেলৰ পাছত বহুতখিনি আমাৰ স্পেস আছে স্পেসত গুছি গৈছে ডেসিমেল পইণ্টটো গতিকে হেতু কাৰণে আমি কি কৰিম সিলেক্ট কৰি ললো এটো টিপি গৈ থাকিব আমাৰ যে দুটাই ডেসিমেল পইণ্ট লাগে এটো সিলেক্ট কৰিব ওকে এটো সিলেক্ট কৰিব হৈ গল আমাৰ পার্সেন্টেজ উলো হৈ গল সো এতিয়া আমি আহিলো গ্ৰেড ক্যালকুলেশনৰ ফালে সো গ্ৰেড ক্যালকুলেশন অকমান মই দিঘলকে এনেকৈ অলপ বহলাই লৈছো কলমটো কাৰণ আমাৰ বহুত দিঘল এটা কন্ডিশন দিয়া আছে তাত আমি ইয়াত সহায় লম ইফ কন্ডিশনৰ সো ইকুৱেল সাইনটো দিব ইফ লিখিব আমি এটা ইফ কন্ডিশনটো সহায় লৈ আগবাঢ়িব লাগিব আমাৰ কন্ডিশনছ কিনা আমি এতিয়া চাই লওঁ এবাৰ চাই লওঁ 90 কে গ্ৰেটাৰ অৰ ইকুৱেল হলে a প্লাস তাৰপিছত 80 কে গ্ৰেটাৰ ইকুৱেল হলে a তেনেকৈ 70 60 50 40 30 লৈকে আমি কন্ডিশন দিব লাগিব লাষ্টত আমাৰ f আছে ওকে সো আমি এফালৰ পৰা দি যাম সো ইয়াৰ লিখা প্যাটাৰ্নটো চাব ইফ লিখিব দেন আমি কিহতকে পার্সেন্টেজটোৰ লগত আমি যেটা আমি খেলিব লাগিব এটা সো এটা আমি সিলেক্ট কৰিব লাগিব ইফ পার্সেন্টেজ ইজ গ্ৰেটাৰ দেন ইকুৱেল টু 90 কমা দিয়ক ঊৰ্ধ্ব কমা দিয়ক a প্লাস লিখি ঊৰ্ধ্ব কমা বন্ধ কৰক কমা দিয়ক আমাৰ ফাৰ্স্ট খিনি কাম শেষ সেকেন্ড কন্ডিশনটো যাব কাৰণে এগেইন ইফ লিখিব লাগিব আমি অটোমেটিক ইফ লিখিলে আমাৰ ব্র্যাকেটডাল আহিয়ে যাব এটা এগেইন আমি পার্সেন্টেজটো ধৰক পার্সেন্টেজ ইজ গ্ৰেটাৰ দেন ইকুৱেল টু 80 ঊৰ্ধ্ব কমা ভিতৰত লিখক কমা এটা দি পেলাই a তেনেকৈ এগেইন আপুনি এটো বন্ধ কৰক কমা দি পেলাই দেন এগেইন আপুনি ইফ লিখক অটোমেটিক ব্র্যাকেটডাল আহি যাব দেন পার্সেন্টেজ ইজ গ্ৰেটাৰ দেন ইকুৱেল টু 70 এইখিনি অকমান প্ৰেক্টিস কৰিব লাগিব দেন আপুনি কি লিখিব লাগিব b প্লাস আই থিংক না b আছে b দেন কমা দিয়ক দেন এগেইন ইফ লিখক এগেইন এটো পার্সেন্টেজ সিলেক্ট কৰক গ্ৰেটাৰ দেন ইকুৱেল টু 70 পাছত 60 আছিল ঊৰ্ধ্ব কমা ভিতৰত লিখক c ঊৰ্ধ্ব কমা বন্ধ কৰক কমা দিয়ক এগেইন আপুনি ইফ লিখক ইফ পার্সেন্টেজ ইজ greater than equal to 50 কমা বন্ধ কৰক ঊৰ্ধ্ব কমা দিম d এবাৰ d গ্ৰেড দেন আমাৰ লাষ্টৰটো হল again আমি if এটা লিখি ল'ব লাগিব if percentage is greater than equal to 40 তেতিয়া আমাৰ আহিব I think c হৈ গল d গ্ৰেড
কমা দেন লাষ্টৰটো হ'লগে আচ্ছা ইফটো লিখি ল'ব লাগিব ইফ লিখিব নপাহৰিব if again percentage is greater than equal to 30 আমি ফাইনালি কি লিখিম ডি পাছত কি আহিব ই লিখাৰ পাছত আপোনালোকে এইখিনিতে চাব এটা আমি একো কন্ডিশন নিলিখো আমি কমা দি ডাইৰেক্ট এগেইন ই পাছত এগেইন উদ্ধ কমা দি তাত এফ লিখি দিম মানে লাষ্টৰ কন্ডিশন দি অটোমেটিক লৈ ল'ব এটা আমি কেডাল আমি ব্ৰেকেট ক্লোজ কৰিম এটো চাব আমি যিমান গিলা ব্ৰেকেট দিছে ষ্টাৰ্টিংৰ পৰা ইয়াত আহি যাব দেখিছেনে এই আমি ইয়াত যেটো লিখো হে ফৰ্মুলাতে ওপৰত আহি থাকে সো টোটা আমি কেডাল ব্ৰেকেট দিলো ফাৰ্স্ট অফ এডাল দুডাল তিনডাল চাৰিডাল পাঁচডাল ছয়ডাল সাতডাল আপুনি এটা শেষত সাতডালে দি বন্ধ কৰিব লাগিব এডাল দুডাল তিনডাল চাৰিডাল পাঁচডাল ছয়ডাল সাতডাল দিলে এটা মানে এন্টাৰ মাৰি দিও হৈ গল এই লৰাতে এ গ্ৰেড পাইছে এটা এই জায়গাটো যে প্লাস সাইনটো আহি যাব আপুনি ধৰি পেলাই তললে টানি দিও আমাৰ গোটে গ্ৰেড খিনি আহি গল প্ৰত্যেকটো ষ্টুডেন্টে কি কি গ্ৰেড পালে সো আমাৰ কোৱেশ্চনটো এখিনি আছিল হেখিনি লাগে আমাৰ গ্ৰেড ক্যালকুলেশনটো হৈ গল এতিয়া আমি কি কৰিম 2D ক্লাস্টাৰ্ড কলম চাৰ্ট এখন বনাম নেম আৰু ইংলিশ সায়েন্স ম্যাথছ এইকিটা কলম ধৰি পেলাই গতিকে আমাক ইয়াত লাগিব নেম ইংলিশ সায়েন্স ম্যাথ এই মাৰ্কস কিটা লাগিব আমি 2D কলম চাৰ্টখন বনাবলে এইকিটা সিলেক্ট কৰি ললো ইনসাৰ্ট যেটো ট্যাব আছে তাতে যাব ইয়াত চাব এটা বস্তু ৰিকমেন্ডেড চাৰ্টস বুলি এটা থাকে তাতে আপোনালোকে টিপি দিব তাত কি দেখিছে ক্লাস্টাৰ্ড কলম চাৰ্ট দেখিছে ষ্টেক কলম চাৰ্ট এইবিলাক কিছুমান চাৰ্ট তাত অলৰেডি দিয়া থাকে আমি এটো টিপিম দেখিলে আহি গল অকমান তললে এনেকে টানি পেলাই অকমান এনেকে এডজাস্ট কৰি ল'ব আপোনালোকে সো প্ৰত্যেকটো নামৰ এগেইনষ্টত তিনটা সাবজেক্টৰ এনেকে মাৰ্কস খিনি আহি গৈছে চাওকচোন খুব সুন্দৰকে চাৰ্টখন আহিছে আপোনালোকে মন কৰিছে নে ইংলিশৰ কাৰণে ব্লু সায়েন্সৰ কাৰণে অৰেঞ্জ আৰু ম্যাথছৰ কাৰণে গ্ৰে কালাৰ তো আপোনালোকে চাৰ্ট টাইটেলটা দিবৰ কাৰণে ইয়াতে আপোনালোকে লিখিব পাৰিব যি লিখে এনেকে ধৰক 2D কলম চাৰ্ট এনেকে লিখিব পাৰিব তাৰ পিছত যদি মাজত এখিনি নালাগে দেন এফালে তাতে এনেকে টিপি দিলে এনেকে আহিব নো লাইন এনেকে দিব পাৰে সো তেনেকে সুন্দৰকে আপোনাৰ এখন 2D কলম চাৰ্ট আহি যাব একৰ্ডিং টু students name প্ৰত্যেকটো সাবজেক্টৰ মাৰ্কস কিনে আহি যায় সো দ্যাটস অল আমাৰ ইমানে আছিল আমাৰ কোৱেশ্চনটো মতে কৰিব লগা কাম কাজ কিনি ঠিক আছে এটো ইমানে আছিল আমাৰ ফন্ট সাইজ আৰু কি সেন্টাৰ এলাইনমেন্ট বোল্ড গ্ৰিড লাইন আমি হেখিনি কৰিছো ইতিমধ্যে হেখিনি চাই লব আপোনালোকৰ কোৱেশ্চনটোত অল সেলস শুড বি সেন্টাৰ এলাইন আমি এটো কৰিছো না এবাৰ চাই লও তাৰমানে কি কৰিব সেন্টাৰ এলাইন মানে কি আপোনালোকে গুটেখিনি এনেকে সিলেক্ট কৰি লব প্ৰথম এনেকে ধৰি কি কৰিব লাগে এনেকে সিলেক্ট কৰি লব গুটেখিনি সিলেক্ট কৰাৰ পাছত সদায় এটো কৰিবলৈ নাপাহৰিব দেই এটো হল সেন্টাৰ এলাইন এটো কৰি দিলে এটা অলৰেডি সেন্টাৰ এলাইনড আছে এটো এতিয়া এটো টিপিলত নাইকে হৈ গল এটা সেন্টাৰ এলাইন হৈ গল এটো কাম কৰিবলৈ নাপাহৰিব আৰু যিখিনি বল কৰিব দিছে এখিনি বল কৰিব আমাক এই তলৰ এই পাৰ্টখিনি আসলে বল কৰিবলৈ দিয়াই নাছিল আমি এনে বল কৰি পেলাই থৈ দিছো এখিনি আমি আনবল কৰি দিম এটা টিপিলে হৈ গল আমাক অকল হেডিং এটা বল কৰিবলৈ দিছিলে হৈ গল ধুনীয়াকৈ হৈ গল তো সেভ আচ্ছা আমি এতিয়া আগবাঢ়িম এটা অন্য এটা আমাৰ কনসেপ্ট হলে এটো হল পিভট টেবল কেনেকৈ বনাই বেসিক্যালি ডেটা এনালাইসিস কৰিবৰ কাৰণে পিভট টেবল বনাবলৈ দিয়ে ক্যাটেগৰি 3 কাৰণে আপোনালোকৰ পিভটিং বুলি মই দেখিছো সিলেবাসখন সেইকাৰণে মই অকমান ডিসকাশন কৰো সৰুকে এনে আমাৰ এক্সেল শীটত আসলে বৰ সৰু সৰু টেবলৰ ওপৰত কামকাজ কৰিবলৈ দিয়া নাথাকে বহুত দীঘল আমাৰ টেবলৰ ওপৰত আসলে কামকাজ কৰে এক্সেলত ৰাইট কিন্তু আমি পিভট টেবলটো দেখাবলৈ মই সৰুকে এখন টেবলে বনাই লৈছো যত আমাৰ কিছুমান এমপ্লয়ি নাম আছে কিছুমান আইটেমছ তেওঁলোকে কিনিছে এটা কোয়ান্টিটি তাহাতৰ কিমান কোয়ান্টিটিত কিনিছে আৰু ৰেট কিমানত কিনিছে আৰু কিমান টকা হিয়তে ভৰিব লগা হল হেতু হিচাপত আমাৰ আসলতে এখন চাৰ্ট এখন আছে বুলি ধৰক আমি পিভট টেবল কেনেকৈ বনাও এনালাইসিস কৰিবলৈ খুব এটা সুন্দৰ প্ৰক্ৰিয়া আপোনালোকে চাব তাৰ কাৰণে আমি কি কৰিম প্ৰথম সিলেক্ট কৰি লম আমাৰ টেবলখন ঠিক আছে এনেকৈ ধৰি আমি সিলেক্ট কৰি লব টেবলখন ৰব সিলেক্ট কৰোতে ভালকৈ ধৰি লব এয়া সিলেক্ট হৈ গল এতিয়া কি কৰিব ইনসাৰ্ট ট্যাবটোত যাব তাতে চাবচোন পিভট টেবল বুলি এটা অপচন আছে এটো অপচন আমাক টিপি দিব তাত আমাৰ সিলেকশন হৈ আছে আমাৰ টেবলখন এটা আমি নিউ ওয়ার্কশীট এখনত আমি লম মানে আমাৰ এখন শীটত মানুহ আমি বেলেগ এখন শীটত আনিম তো সেইকাৰণে নিউ ওয়ার্কশীট আৰু যদি এক্সিস্টিং খনত বিচাৰি ইয়াতে আহি যাব নতুন ওয়ার্কশীটত আমি যাম
ওকে আমি কৰি দিলোঁ এখন নতুন शीट খোল খালে তাত এনেকৈ আহি গ'ল ইয়াত আপোনালোকে চাওক এই সাইডৰ ফালে এইকেইটা হ'ল কি এই আমাৰ টেবুলখনত যে দেখিছিলোঁ কলম কেইটা সেই কলম কেইটাত থকা হেডিং কেইটা আহিছে এমপ্লয়ি নেম আইটেম কোৱান্টিটি ৰেট আৰু এটা তল আছে এমাউণ্ট এই গোটেইকেইটা আহি গ'ল এতিয়া ইয়াত চাব ফিল্টাৰ্ছ কলমছ ৰ'জ আৰু ভেলিউজ বুলি চাৰিটা ইয়াত আপোনালোকে জেগা দেখিছে এতিয়া আমি এমপ্লয়ি নেমখিনি যদি ৰ'লে আনো আৰু আমাৰ যেটো এমাউণ্ট আছে সেইটো যদি ভেলিউজলৈ আনো তেতিয়া আমি এনেকুৱা ধৰণৰ কিছুমান কাম কাজ দেখিবলৈ পাম প্ৰত্যেকটো এমপ্লয়িয়ে কিমান এমাউণ্টত আমাৰ খৰচা কৰিলে এটা আমি ৰেট বা আইটেমটো যদি আমি কলমছত আনো আমি দেখিম যে প্ৰত্যেকটো কলম মানে প্ৰত্যেকটো আইটেম ওয়াইজ আমাৰ খৰচাটো দেখি পাইছেনে তেনেকৈ টাইপত ওলাই গৈছে নহ'লে বা আপোনালোকে আইটেমটো যদি ৰোত আনিব খোজে তেতিয়া তেনেকৈ আপোনালোকে দেখিব যেনেকৈ ভাল হয় তেনেকৈ আমি এখন সজাব পাৰোঁ আচলতে ঠিক আছে আৰু নহ'লে বা আমি যদি আইটেমটো ফিল্টাৰত দি দিওঁ এনেকৈ টাইপত আহিব তো ফিল্টাৰত দিলে কি হয় ইয়াত আপোনালোকে চাব এই সাইডৰ এইটো যদি টিপে গোটেইখিনি সিলেক্ট হৈ আছে আমি সাপোজ তাৰ ভিতৰত চাবলৈ খুজিম অকল এলইডি আৰু মাউছত আমাৰ কিমান খৰচা হৈছে তেতিয়া চাব আপোনালোকে এলইডি আৰু মাউছত আমাৰ অকল এই তিনিটা মানুহে কিনিছে ইমান এমাউণ্টত তাত যদি আমি ৰেটটো দি দিওঁ ইয়াতে সামত ইয়াছ সাম অফ ৰেটত ইমানখিনি হৈছে এইটো আপোনালোকে ওপৰতলো কৰিব পাৰে এয়া ঠিক আছে গতিকে আমি পিভট টেবুলৰ ওপৰত অলপমান চাই ল'লোঁ কেনেকৈ আমি পিভট টেবুল বনাব পাৰোঁ আৰু এইটো মেইনলি ডেটা এনালাইচিছৰ কাৰণে ভাল হয় আচলতে যেতিয়া বহুত হিউজ বাল্ক অফ ডেটা থাকে তদুপৰি আমি আজি এটা এক্সেলৰ কুৱেশ্যন এটা ডিছকাশ্যন কৰি পেলাই আমি চালোঁ কেনেকৈ বনাব পাৰি গতিকে আজিলৈ ইমানেই আছিলে আশা কৰোঁ ভিডিঅ'টোৰ পৰা আপোনালোক অলপ হ'লেও উপকৃত হ'ব আমি নেক্সট ভিডিঅ'ত পাৱাৰ পইণ্টৰ ওপৰত অলপমান এটা একচুৱেলি কুৱেশ্যন আমি চৰ্চা কৰিম আৰু যদি MS ৱৰ্ডৰ কিবা আমাৰ আছে আমি চাম আপোনালোকৰ কাৰণে দৰকাৰী বস্তুবিলাক আমি ডিছকাছ কৰিবলৈ চেষ্টা কৰিছোঁ এইটো ছিৰিজত গতিকে কিপ ৱাচিং থেংক ইউ